गीता पुत्र आग बहाय से गोदरेज एक्सपर्ट ओरिजिनल विविल सोप अब समझौता नहीं SBI लाइव सेलिब्रेट लाइव आरु रूपा फ्रंट लाइन अब नए अवतार में তোমালোকে মোক যেনেকৈ সমানে ভাগ কৰিছা পেনচনৰ টকাকেইটাও মই ঠিক তেনেকৈ সমানে ভাগ কৰিছোঁ শুনক আমাক অলপ বেছিকৈ দিব কাৰণ আপোনাৰ খোৱাৰ লগত আমি অলপ বেছিকৈ খৰচ কৰোঁ তই গাড়ী আনিবি বুলি মই গমেই নাপাওঁ হওক দে ভাল কৰিলি বুজিছ এনেও ডাক্তৰ মানুহ গাড়ী এখন ঘৰত লাগেই দিছিলে নহয় পইচা কেইটকা খোজোতে আমিহে জানিছো কিমান কষ্টৰে এখন ল'বলগীয়া হৈছে বৰ ডাঙৰ কথা হ'ল নহয় মোৰ ফ্ৰেণ্ডজনী আৰু তাইৰ গোটেই পৰিয়াল আহিব দেউতা নাথাকে বাবেহে তাইক মই ইয়ালৈ মাতিছিলোঁ তাই বোলে পৰহিলৈকে আহিব জানা কথা দেখোন একেটাই হ'ল মোৰ জেঠাইৰ ছোৱালীজনী আহিব বেংগালোৰৰ পৰা এতিয়া ইয়াত থাকিবলৈ ঠাই নাই বুলি কেনেকৈ কওঁ কোৱাচোন আৰু মইনো কেনেকৈ কওঁ মোৰ ফ্ৰেণ্ডজনীক আচলতে কি জানা তাই আমাৰ ঘৰলৈ অহাটো আজি বহুদিনীয়া প্লেনিং ছে দুয়োটা প্ৰগ্ৰেমনো একেলগে পৰিব লাগিছিল নে মই যে কি কৰোঁ ভাবিয়ে পোৱা নাই এদিনৰ কথা হ'লেও বেলেগ কথা আছিল কি হ'ল দুয়োজনী চিন্তাত মগ্ন যে এওঁলোকৰ এটা সমস্যা হ'ল কি সমস্যা মানে মোৰ জেঠাইৰ ছোৱালীজনী আহিব বেংগালোৰৰ পৰা লগতে শাহুৱেকো আহিব বোলে কাইলৈকে আহিব আমাৰতো গেষ্ট আহিব নহয় তাকেইতো কি কৰোঁ মই একো ভাবিবকে পৰা নাই আমাৰ যদি গেষ্ট নাহিলে হয় কিবা এটাতো মেনেজ কৰিলোঁ এটা কাম কৰা হোটেল এখনকে বুক কৰি দিয়া তাতে থাকিব পাৰিব নহ'লেতো আৰু উপায়ো নাই নিজৰ জেঠাইৰ ছোৱালীজনীক বাৰু কেনেকৈ হোটেলত থাকিবলৈ কওঁ আৰু তেওঁলোকেনো কি ভাবিব দেউতাক কিবা প্ৰকাৰে মেনেজ কৰিব পৰা হ'লে ফুৰিব পঠিয়ালে কেনেকুৱা হ'ব দেউতাক জানো কেতিয়াবা ফুৰিবলৈ যোৱা দেখিছা আজিকালিতো মৰ্ণিং ৱাকতো নাযায় ভয় কৰে দেউতাক যদি ক'ৰবাত বেলেগত থকাৰ ব্যৱস্থা এটা কৰি দিয়া হয় কেনে হয় এটা কাম কৰিলে কেনেকুৱা হয় আমি যদি দেউতাক আমাৰ গেৰেজত ৰাখোঁ মানে আমাৰ গাড়ীখন থোৱাৰ পাছত খালী ঠাই বহুত থাকে তাত যদি আমি এখন বিছনা ভৰাই দিওঁ নে কি কোৱা গেৰেজত জীৱনত এনেকৈ সৰ্বস্ব উজাৰি দিয়াৰ পাছত মোৰ ঠিকনা এতিয়া গেৰেজ হৈ পৰিছে কিন্তু মই দুখ কৰা নাই এয়াই চাগে মোৰ প্ৰাপ্য আছিল
এনেকৈ দুই একে দেখুৱাই দিয়া ঠিকনাই ঠিকনাই আহি সেইখিনি পালোহি। কিন্তু মই আচৰিত হৈছোঁ, ক'ত জানে কোনো এখন বাতৰি কাকততো নিৰুদ্দেশৰ এটা বাতৰি নাই, কোনো এটা নিউজ চেনেলত এটা নিউজ নাই। ইমানখিনি কৰাৰ পাছত এইখিনি আশা কৰাটো আপোনাৰ এক প্ৰকাৰ মূৰ্খামী। বেয়া নাপাব হয় কিয় তেনেকৈ কোৱাৰ কাৰণে। মই কিন্তু মিটিংখনলৈ যাম, চাব লাগিব। ইমান অকৃতজ্ঞ ল'ৰা মোৰ কেইটাতকৈ ছাৰহে। আপুনি যাব নহয় মিটিঙলৈ? যাম, মই দূৰৰ পৰাই চাম। সিহঁতক দূৰৰ পৰাই মই মনৰ পৰা আশীৰ্বাদ দিম। আচৰিত নহয় দেই আপুনি, মই কিন্তু বেলেগ কাৰণতহে যাম। যাব লাগিব। কি হ'ল, তুমি ইয়াত কিয় কান্দি আছা? নাই, এনেই কিবা এটা কথাত মনটো বেয়া লাগি আছিল। বেয়া লগা কথাবোৰত দুখ কৰি মনটো দুৰ্বল কৰি নেপেলাবা, পৰাপক্ষত প্ৰত্যাহ্বান জনাবা, নহ'লে যা বুলি উৰুৱাই দিবা। হাজৰিকা, কথাবোৰ ক'বলৈ তেনেই সহজ, প্ৰকৃততে সহজ হয় জানো? এওঁৰ বা কিয় মনটো বেয়া লাগিছে আপুনি জানো জানে? সেইকাৰণেই কওঁ, বয়স কিমান হৈছে, এয়া দুখ কৰাৰ সময় নহয়, সহায়ৰ সময়। এতিয়া আমি ওলাওঁ দিয়া। ঠিক আছে, যাওক। ছাৰে যাওঁতে কৈ থৈ গৈছিল আপোনালোকক পঠিয়াবলৈ। এবাৰ চাই আহোঁ মুখাৰ আঁৰৰ মুখবোৰ। বলক, আমি যে মিটিংখনলৈ গৈছিলোঁ তাত সম্বৰ্ধনা জনোৱা ল'ৰা দুটা একেতৰেই সমাজৰ মুধা পোতা ব্যক্তি। কি, তাৰমানে তেখেত অনিমেশৰ পিতৃ ডক্টৰ অনিমেশ শইকীয়া? ৰ'বাচোন ৰ'বা, আজি কিন্তু আমি ডাঙৰ ৰেষ্টুৰেণ্ট এখনত খাব লাগিব। মুনমী অহাহেঁতেনো ভাল আছিল জানানে? ইমান ডাঙৰ সন্মান ন, আমাৰ জহতে পাইছা দুইটাই। মানে মানে কি জানা, তোমালোক দুটা সুযোগ্য সন্তান নহয়, যোগ্য পত্নীৰ সুযোগ্য স্বামী। এই বাপেক মাকবোৰৰ এনেহে নামবোৰ যায়। অলপ মনে মনে কোৱাচোন, বেলেগে শুনিলে কি ক'ব? আৰু আজি বোলে আমাৰ টিভিত ইণ্টাৰভিউ ল'ব। বৌ, তাত কিন্তু তুমি এইবোৰ কথা নুলিয়াবা দেই, আজি মুনমী অহা নাই, খুব ভাল হৈছে। তাকে, দিয়া দিয়া ব'লা, ময়ো ভালকে ওলাব লাগিব। ব'লা ব'লা ব'লা। কি হ'ল, ইমান গোকাত ফাঁকিবিলাক আপুনি কেনেকৈ হজম কৰিছে? তাকেইতো, মানুহে ইমান মিছা কথা ক'ব পাৰে? আপোনাৰ ল'ৰা দুটা সকলোৰে বাবে আদৰ্শ পুৰুষ হৈ গ'ল। অলপ সময় আগতে সন্তানৰ দায়িত্ব আৰু কৰ্তব্য সম্পৰ্কে ৰাইজৰ আগত যিহে ফুলজাৰি মাৰিলে মইতো হতবাক হৈ গ'লো। হেৰি হয় কিয়া, আপোনাৰ কিবা ভুল নাইতো? এৰা, মোৰেই ভুল। গোটেই জীৱনটো ল'ৰাৰ কথা ভাবি ভাবি বাকীবোৰ পাহৰিয়ে গ'লো। হেৰি, যাওঁ। ৰ'ব, কাম এটা আছে, নহ'লে শান্তি নাপালোঁ। আপুনি অলপ ৰওক, মই আহি আছোঁ। মই বৰ্তমান উপস্থিত আছোঁ জ্ঞান ফাউণ্ডেশ্যনে আয়োজন কৰা এক বিশেষ সভাত, আৰু এই বিশেষ সভাত বিশিষ্ট অতিথি হিচাপে নিমন্ত্ৰণ কৰা হৈছে অসমৰ দুই সুযোগ্য সন্তান ডাক্তৰ অৰুণৱ শইকীয়া আৰু ডক্টৰ অনিমেশ শইকীয়া। আমি প্ৰথমতে দুয়োজনকে আমাৰ চেনেলৰ তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ। ডাক্তৰ অৰুণৱ শইকীয়া, প্ৰথমতে আপোনাক মই জানিব চেষ্টা কৰিম, আপুনি এজন সুযোগ্য সন্তান, আপুনি আচলতে কি ক'ব বিচাৰিব যে বৰ্তমান সমাজত যিসকল পিতৃ মাতৃ সন্তানক ডাঙৰ দীঘল কৰে কিন্তু দেখিবলৈ পোৱা যায় যে ডাঙৰ হ'লে সন্তানে পিতৃ মাতৃক পাহৰি যায়, গতিকে এই ক্ষেত্ৰত আপুনি কি ক'ব? আচলতে এইটো এটা খুব দুখৰ বিষয়, কাৰণ যিসকলে নিজৰ পিতৃ মাতৃক এনেকুৱা এটা অৱস্থালৈ ঠেলি দিছে তেওঁলোক সমাজৰ কাৰণে কলংকস্বৰূপ, কাৰণ পিতৃ মাতৃ ভগৱান সদৃশ, তেওঁলোকৰ কাৰণেতো আমি এই পৃথিৱীখন দেখা পাইছোঁ, গতিকে তেওঁলোকক শ্ৰদ্ধা মৰম দিয়াটো আমাৰ কৰ্তব্য, কাৰণ তেওঁলোকৰ আশীৰ্বাদ অবিহনে আমিতো ৰবা। তোমালোকে ইমান স্বাৰ্থপৰ অকৃতজ্ঞ মই আগতেই গম পাইছিলোঁ, কিন্তু ইমান যে মিছলীয়া জনা নাছিলোঁ। ৰব ৰব ৰব, প্ৰথমতে আপোনাৰ পৰিচয়টো? মই এওঁলোকৰ পিতৃৰ বন্ধু।
জীবেশ্বর হয় কিয়া সুধক এওঁলোক সুধক পিতৃ মাতৃৰ প্ৰতি সন্তানৰ দায়িত্ব কৰ্তব্যৰ ফুলজাৰি মৰা এওঁলোকৰ নিজৰ পিতৃ কি কাৰণত কিহৰ কাৰণে বৃদ্ধাশ্ৰমত আশ্ৰয় ল'বলগীয়া হৈছে এওঁলোকে নিজৰ পিতৃৰ কাৰণে কি কৰিলে কি সন্মান দেখুৱালে কি শ্ৰদ্ধা দেখুৱাইছে সুধক মানে ইমান সময়ে আপুনি আমাৰ আগত মিছা কথা কৈ আছিল এজন ব্যক্তিয়ে যিটো অভিযোগ আনিছে যে পিতৃ মাতৃক আপুনি যিহেতু কৰিব লাগিছিলে যে সেৱা কৰিব লাগিছিলে কিন্তু আপুনি নিজৰ পিতৃ মাতৃক নিজৰ পিতৃক বৃদ্ধাশ্ৰমত থৈছে গতিকে এওঁ যি অভিযোগ আনিছে এই অভিযোগ আপুনি কেনেদৰে খণ্ডন কৰিব মই মানে এক মিনিট আপুনি ৰবা এওঁলোকৰ গাত কোনো দোষ নাই এওঁলোকে মোক যথেষ্ট শ্ৰদ্ধা আৰু মৰম কৰে মই নিজ ইচ্ছাত বৃদ্ধাশ্ৰমলৈ আহিছোঁ তাৰমানে আপুনিয়ে এওঁলোকৰ পিতৃ নাই নাই এওঁলোকে মোক যথেষ্ট আদৰ মৰম কৰে এখেতেহে কিবা ভুল ভাবি আচলতে বৃদ্ধাশ্ৰমলৈ মই নিজে লগ বিচাৰিহে আহিছিলোঁ ইহঁতৰ নিজৰো একোখনকৈ সংসাৰ আছে গতিকে মোক লৈনো কিমান ব্যস্ত হৈ থাকিব সেইকাৰণে মই নিজে নিজে জোৰ কৰিহে ইয়ালৈ গুচি আহিলোঁ ইহঁতে মোৰ খবৰ বাতৰি লৈয়ে থাকে নহয় ইহঁত বহুত ভাল ইহঁতক ভুল বুজিব নালাগে হয় নিশ্চিতভাৱে এয়া দেখিবলৈ পালে দুজন সুযোগ্য সন্তানৰ পিতৃৰ ভাষ্য যিজন পিতৃৰ বৰ্তমান দুয়োজন পুত্ৰৰ সংসাৰ থকা স্বত্তেও বৰ্তমান বৃদ্ধাশ্ৰমত আশ্ৰয় ল'বলগীয়া হৈছে কিন্তু কি কাৰণত তেওঁ আশ্ৰয় ল'বলগীয়া হৈছে সেয়া আমি সুধিবলৈ নাযাওঁ কিন্তু এটা কথা স্পষ্ট হৈছে যে দুয়োজন সন্তানৰ যোগ্যৰ আঁৰত পিতৃৰ ত্যাগ জড়িত হৈ আছে আৰু দুয়োজন সন্তানেই বৰ্তমান অসমৰ বাবে গৌৰৱ তেওঁলোকে আচলতে এজন এজনকৈ একো একোজন সমাজৰ প্ৰতি দায়বদ্ধতা থকা ব্যক্তি যিকেইজনে বৰ্তমান সমাজৰ প্ৰতি তেওঁলোকৰ যথেষ্ট দায়িত্ব আছে কিন্তু তেওঁলোকৰ পিতৃ বৰ্তমান কিয় বৃদ্ধাশ্ৰমত থাকিবলগীয়া হৈছে সেয়া এতিয়াও আমাৰ বাবে এক নবুজা হাতৰ কেমেৰা পাৰ্চন জিতু বৰুৱাৰ সৈতে মই ডেভিড বুঢ়াগোহাঁই নিউজ লাইভ কি হ'ল খুৰা শইকীয়া খুৰা ইমান খৰকৈ ভিতৰ সোমালগৈ পুত্ৰৰ গৌৰৱেৰে গৌৰৱান্বিত পিতৃ কি দৰকাৰ আছিল লুকুৱাবলৈ কি পালে জীৱনটোত সিহঁতৰ পৰা সমাজৰ আগত উলংগ কৰি দিব লাগিছিল কি হ'ল একো বুজিয়ে পোৱা নাই ভালকৈ কওকচোন খুৰা কি হ'ব আৰু দেউতাকক বৃদ্ধাশ্ৰমলৈ খেদি দি নিজে সুযোগ্য সন্তানৰ সন্মান লয় সন্তানৰ দায়িত্বৰ কথা কয় মিছা কথাৰ ফুল জাৰি পাৰে মোৰ বুজিছে এনেকুৱা লাগিছিল দুইটাকে যেন দুটা চৰ মাৰি দিম মানে মানে আৰু কি আমি যে মিটিংখনলৈ গৈছিলোঁ তাত সম্বৰ্ধনা জনোৱা ল'ৰা দুটা একেতৰেই সমাজৰ মুধা পোতা ব্যক্তি কি তাৰমানে তেখেত অনিমেশৰ পিতৃ ডক্টৰ অনিমেশ শইকীয়া দাদা তুমি তুমি তাৰমানে তেখেতৰ ল'ৰাক ভালকৈ চিনি পোৱা পাওঁ বহুত ভালকৈ চিনি পাওঁ পৃথিৱীত যদি মই কোনোবা ব্যক্তিক আটাইতকৈ ক্ষীণ কৰোঁ তেওঁকে কৰোঁ কাৰণ দিল্লীত পঢ়ি থকা টাইমত তেওঁ মোৰ পৰা সৰ্বোচ্চ কাঢ়ি লৈ গৈছিল সৰ্বোচ্চ এটা প্ৰবঞ্চক প্ৰতাৰক তাৰমানে তুমি তেওঁৰ কাৰণেই এনেকৈ ইয়াত জীৱন কটাইছে কি তাৰমানে সেই ল'ৰাটো মোৰ নাতি মা কি হ'ল খুৰা মই সকলো কথা গম পাইছোঁ মোৰ ল'ৰাই মোৰ ওপৰত কৰা অন্যায়তকৈও তোমাৰ ওপৰত বেছি অন্যায় কৰিছে হয়তো তাৰ প্ৰতিপালনত মোৰ কিবা আৰু নহ'লে মোৰ তেজত কিবা খুঁত আছিল মোক মোক মই তোমাৰ ওচৰত ক্ষমা বিচাৰিছোঁ আপুনি কিয় তেনেকৈ কৈছে খুৰা আপোনাৰ একো ভুল নাই আপুনি কিয় ক্ষমা খুজিব
সেয়া মোৰ কপালৰ দুখ, ডেষ্টিনীৰ দুখ। তুমি যদি বেয়া নোপোৱা, তোমাক বোৱাৰী হিচাপে নাপালো, ছোৱালী হিচাপেতো ভাবিব পাৰো। মৰাৰ সময়লৈকেতো একেলগে থাকিব পাৰিম। আৰে এইটো ক'ব লাগেনে? তেওঁ কিয় বেয়া পাব? ভালে কথা। তুমি একদম চিন্তা নকৰিবা, মই পেঞ্চন পাওঁতো তোমাৰ মোৰ একো সমস্যাই নহয়। আপুনি তেনেকৈ কিয় কৈছে? পিতৃ মাতৃহীনা এজনী ছোৱালীক নিজৰ ছোৱালী হিচাপে আঁকোৱালি লৈছে, তাতকৈ আনন্দৰ কথা কি হ'ব পাৰে? কিন্তু মই আপোনাৰ লগত সদায় থাকিব নোৱাৰো। কিয়? কাৰণ মোৰ এটা ল'ৰা আছে, তাক মই বৰ্ডিঙত ৰাখিছোঁ। পিতৃৰ পৰিচয় নথকা সেই ল'ৰাটোক মই অকলে ডাঙৰ কৰিম, অকল মাতৃত্বৰ ৰুমেৰে। মানে সেই ল'ৰাটো মোৰ নাতি? তেতিয়াহ'লে তুমি একেবাৰে আঁতৰি যাব নোৱাৰা। পিতৃ চিতৃ এইবিলাক বাদ দিয়া, সি মোৰ নাতি, মোৰ লগত থাকিব। এতিয়া আৰু তুমি না কৰিব নোৱাৰা নে কি কয় হাজৰিকা? এৰি হয় কিয়া, আপুনি দেখোন আমাৰ আশ্ৰমতে এখন পূৰ্ণ সংসাৰ পালে। বাহ বাইদেউ, লক্ষীকান্ত শইকীয়াক বিচাৰি মানুহ দুজন আহিছে আৰু তেওঁৰ ল'ৰা বুলি ক'লে। কি হ'ল, ইয়ালৈ কিয় আহিছ? আকৌ ভগ্নাংশৰ ওপৰত চাবলৈ আহিছ নেকি? মোক আকৌ ভাগ ভাগ নকৰিবি, পূৰ্ণাংগৰ ওপৰত আছো। দেউতা, আমাৰ ভুল হৈ গ'ল, প্লিজ আমাক ক্ষমা কৰি দিয়া। তোমাক আৰু আমি অকণো কষ্ট নিদিওঁ, আমাৰ লগত বোলা। কি হ'ল, মইতো টিভিৰ আগত একো বেয়াকৈ কোৱা নাই, কোনোদিন নকওঁ। মাত্ৰ মোক ইয়াত শান্তিত থাকিবলৈ দে। এৰা, তেখেতক ইয়াত শান্তিত থাকিবলৈ দিয়া। ইয়াত তেখেতে নিজৰ জীয়েকক পাইছে, নিজৰ নাতিক পাইছে। ইয়াত দেউতাৰ এক অনন্য যাত্ৰা আৰম্ভ হৈছে, এখন ভৰপূৰ সংসাৰৰ। মোৰ নাতি, মোৰ মোৰ ওপৰত তহঁততকৈ বেছি তাইৰ অধিকাৰ থাকিব, আৰু মোৰ মৃত্যুৰ পিছত মোৰ মুখাগ্নিও তাই কৰিব। অনিমেষ, মোৰ ছোৱালীজনী চাবি? ৰহ, আই মা, চাওঁ এফালে আহাচোন। কওক খুৰা। তুমি ইয়াত? ভয় খাব নালাগে, মই তোমাৰ পৰা একো অধিকাৰ নিবিচাৰোঁ। এই বৃদ্ধাশ্ৰমখনত চাকৰি কৰা মোৰ 3 বছৰেই হ'ল। তহঁতক আৰু কোনেও দিগদাৰি নকৰে, তহঁত তহঁতৰ মতে থাক, আমি আমাৰ মতে থাকিম। এতিয়া আমাৰ পথবোৰ পৃথক পৃথক। যাগৈ যা, য'তেই নাথাকক কিয় মই ইয়াৰ পৰাই তহঁতৰ মংগল কামনা কৰিম। এৰা, পুত্ৰই যিমান ডাঙৰ অপৰাধ নকৰক কিয়, পিতৃৰ মৰম আৰু আশীৰ্বাদৰ পৰা কেতিয়াও বঞ্চিত নহয়। বলা। আৰু শুন, তহঁতো এদিন বাপেক হবি, আৰু তহঁতৰ অৱস্থা যাতে মোৰ দৰে নহয় ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিবি।
পিতা পুত্র আগবহালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি এসবিআই লাইভ সেলিব্রেট লাইভ আর রূপা ফ্রন্ট লাইন আপ নে অবতার মে পিতা পুত্র অহা সপ্তাহৰ কাহিনী মাথু এটি আশা উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।